আমি বজাৰ কৰি আহি আছোঁ। এইফালে এইফালে নবৌ আহিছে, দুইটা আহি পুৰা। এইফালে মিঠাই আনিলোঁ আৰু এইফালে পোলাও আৰু চব্জি, এনে কেঁচা চব্জি আছে, বাকী বস্তুবিলাক আগতে কৰি থৈছোঁ, দেখা নহ'ল। আৰু বজাৰত মানে দেখাবলৈ নহ'লে কাৰণে তাত ৰাস্তা বহুত ভিৰ আছিলে, মানুহৰ সমাগমো বেছি, সেইকাৰণে মানে ভিডিঅ' বনোৱাই নহ'ল। এইফালে হাঁহ ঠিক কৰি আছে, হাঁহ আৰু এইফালে এই দুটা কি হাঁহ, তিনিটাহে হ'ল নি, আৰু মাৰিব লাগিব নহয়, মানুহ চাইহে মমাই অঁ। আৰু এইফালে আছে, আহিব এইফালে মুৰ্গীটো কেলে এক্সট্ৰা অঁ। তাৰপৰা এইফালে কচু ঠিক কৰি আছে, এফালে আইতা, এফালে আইতা, এফালে জেঠাই, মাহী, আৰু এফালে কোমোৰা, আদা, জলকীয়া, তাৰপিছত এফালে আৰু এক বেগ আছে অঁ ৰ'ব, এফালে এক বেগ কোমোৰা, আৰু এই থাকি গ'ল মোনা এটা দেখাবলৈ। এইয়া কচু দালিৰ লগত বনাবলৈ, কলপাত এখন কাটি ল'ব লাগিছিল থবলৈ। ইয়াত গৰম পানী কৰি আছে, এইফালে মায়ে পুৰা হাঁহটো জুবিয়াই আছে গৰম পানীত, ভালকে আকৌ এইফালে বাইদেউ আহিছে আৰু ভাগিন আহিছে। এইফালে চাউল বাচি আছে, জান্দা নাই নাই বতাহ, এইফালে কচু, আকৌ এইফালে মাংস বনাবৰ কাৰণে কেৰাহী পাতিছে বাইদেউৱে, এইফালে আলহী, জান্দা হৈছেগৈ নাই মাংস, আকৌ এটা আহি গ'লে নি অঁ অঁ, এইফালে এগৰাকী ৰান্ধনি আগফালৰ পৰা দেখাই ৰ'ব চাই হাত, এইগৰাকী পুৰা অকণিয়াই আছে তাৰ, এইফালে ভাত পাতিব, কচু শাক হ'লেই, এইয়া কচু শাক, আৰু এইফালে গেষ্ট মানে আলহী, আমাৰ বিশেষ অতিথি, এই বিশেষ অতিথি হৈছে নে ৰান্ধনি, অলপ বাকী কোমোৰাটো সিজা নাই, সকলো কাৰ্যসূচী ভালে ভালে শেষ হ'ল আৰু আমাৰ ভিডিঅ'টো ইমানতে শেষ মাৰিছোঁ। মানুহ আহিবলৈ আছে জানিবা,
เทวารุมาเพื่อจะทำวันนี้มาอีกส่วนดี